মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই এই ভিডিঅ'ত ক্লাছ নাইনৰ মেথছৰ অনুশীলনী 7.3 চাৰি নম্বৰ অংকটো কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত 1, 2, 3 এইবোৰ অংক কৰা হৈছে। চাৰি নম্বৰ অংকত আছে বি আৰু চি এফ এটা ত্ৰিভুজ এ বি চিৰ দুডাল সমান উন্নতি। সৰ্বসমতাৰ হক বা বিধি ব্যৱহাৰ কৰি প্ৰমাণ কৰা যে এ বি চি ত্ৰিভুজটো সমদ্বিবাহু। বি আৰু চি এফ এটা ত্ৰিভুজ এ বি চিৰ দুডাল সমান উন্নতি। তেনেহ'লে আমি চিত্ৰটো বনাই লওঁ। চোৱা, আমি এটা ত্ৰিভুজ বনাইছোঁ, এ বি চি এটা ত্ৰিভুজ। ইয়াৰ বিই আৰু চি এফ, বিই আৰু চি এফ দুডাল উন্নতি, সমান উন্নতি, মানে এইটো 90 ডিগ্ৰী, এইটো 90 ডিগ্ৰী। এতিয়া প্ৰমাণ কৰিব লাগে এ বি চি এটা সমদ্বিবাহু ত্ৰিভুজ। দিয়া আছে এ বি চি ত্ৰিভুজৰ বিই আৰু চি এফ দুডাল সমান উন্নতি। প্ৰমাণ কৰিব লাগে এ বি চি এটা সমদ্বিবাহু ত্ৰিভুজ। সমদ্বিবাহু ত্ৰিভুজ এতিয়া চোৱা, ত্ৰিভুজ বিই চি এইটোৰ পৰা আমি কি পাম? বিই চি আৰু বি চি এফ এই দুটা ত্ৰিভুজৰ পৰা পাওঁ ত্ৰিভুজ বিই চি আৰু ত্ৰিভুজ চি এফ বি পৰা পাওঁ বিই ইকুৱেল টু চি এফ। দিয়া আছে এংগেল বিই চি ইকুৱেল টু এংগেল বিই চি, তাৰমানে এইটো এই কোণটো 90 ডিগ্ৰী, যিহেতু এইটো উন্নতি। উন্নতি হ'লে কি হ'ব? ইয়াৰ ওপৰত এ চিৰ ওপৰত এইটো বিই লম্ব। তেনেকুৱা চি এফ এটা উন্নতি, চি এফ তেনেহ'লে এ বিৰ ওপৰত লম্ব। তেনেহ'লে বিই চি, বিই চি এইটো আৰু চি এফ ই, এফ বি, চি এফ বি এইটো 90 ডিগ্ৰী, চি এফ বি ইকুৱেল টু কিমান? 90 ডিগ্ৰী, যিহেতু বিই লম্ব চি এ বা এ চি আৰু চি এফ লম্ব এ বি, যিহেতু উন্নতি। বি চি ইকুৱেল টু বি চি, বি চি সাধাৰণ বাহু, এই বি চি বাহুটো বিই চি ত্ৰিভুজৰ বাহু আৰু চি এফ বি এইটো ত্ৰিভুজৰ বাহু। তেনেহ'লে এই ত্ৰিভুজৰ আৰু এই ত্ৰিভুজৰ ক্ষেত্ৰত এই বাহুটো কমন বাহু, এইটো বাহু আৰু এইটো বাহু সমান, এইটো কোণ 90 ডিগ্ৰী, এইটো কোণ 90 ডিগ্ৰী। আৰু এই বি বি চি হ'ল দুয়োটা ত্ৰিভুজৰে কৰ্ণ, বিই চি আৰু চি এফ বি এই দুয়োটা ত্ৰিভুজৰ কৰ্ণ হ'ল বি চি। তেনেহ'লে ত্ৰিভুজ দুটা কি হ'ব? সৰ্বাংগ সম হ'ব। এতেকে ত্ৰিভুজ বিই চি সৰ্বাংগ সম ত্ৰিভুজ চি এফ বি, কি চৰ্ত মতে? যিহেতু 90 ডিগ্ৰী কৰ্ণ আৰু এটা বাহু, আৰ এইচ এছ চৰ্ত মতে বা হক বা হক বা চৰ্ত মতে ত্ৰিভুজ দুটা কি হ'ব? সৰ্বাংগ সম হ'ব।
এতিয়া আমি বিই সি আৰু সি আফ বি এই ত্ৰিভুজ দুটা কি হল সৰ্বাঙ্গম হল শক বা যত্তমতে তেনেহলে যদি ত্ৰিভুজ দুটা সৰ্বাঙ্গম হয় তেনে সিহঁতৰ বাকী অনুৰূপ অংগবিলাক কি হব সমান হব তেনেহলে বিই সিৰ চিকোণ এংগেল আৰু সি এফ বিৰ বিকোণ গতিকে সি ইকুৱেল টু এংগেল বি তেনে চিকোণ আৰু বিকোণ কি হব সমান হব চিপিচিটি সৰ্বাংগ সম ত্ৰিভুজৰ অনুৰূপ অংগ তেনেহলে এতিয়া বিকোণ আৰু চিকোণ যদি সমান হয় তেনেহলে এতেকে ত্ৰিভুজ এ বি চিৰ এংগেল বি ইকুৱেল টু এংগেল চি এ বি চি ত্ৰিভুজৰ বিকোণ আৰু চিকোণ যদি সমান হয় তেনেহলে আমি লিখিব ক'ব পাৰিম যে বিকোণৰ বিপৰীত বাহু গতিকে সমান কোণৰ বিপৰীত বাহুবোৰো কি সমান গতিকে আমি ক'ব পাৰিম বা এ চি বাহু সমান সমান এ বি বাহু কাৰণ এংগেল বি কোণৰ বিপৰীত বাহু এ চি আৰু চি কোণৰ বিপৰীত বাহু এ বি তেনেদৰে এ চি ইকুৱেল টু এ বি তেনে আমি পালোঁ এ বি চি ত্ৰিভুজ এটা এতিয়া এ বি চি ত্ৰিভুজ এ বি চি এটা সমদ্বিবাহু ত্ৰিভুজ